Hello everyone, welcome to current affairs session of Ajmal IAS Academy. আমি প্ৰত্যেক উইকৰ কাৰেণ্ট এফেয়াৰ্ছৰ যিখিনি ইম্পৰ্টেণ্ট টপিক আমি কভাৰ কৰোঁ আমাৰ এই কাৰেণ্ট এফেয়াৰ্ছ সিৰিজত যি যোৱা সপ্তাহত যিখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছত টপিক আছিলে তাৰে কেইটামান টপিক মই ল'ব ওলাইছোঁ যিটো প্ৰথম টপিক সেইটো হৈছে বাগুৰুম্বা দহৌ 2026 ঠিক আছে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভিজিট কৰিছিলে আৰু তেখেতে বহুতখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টটো আমাৰ ইয়াত অসমত ইনিচিয়েটেড বা ইনাগুৰেট কৰি গৈছে এই বাগুৰুম্বা দহৌৰ এই যিটো বড়ো কমিউনিটিৰ ফক ডেন্স এই ডান্সটোৰ বিষয়ে আমি অকণমান চাম তাৰপিছত ৰিচেণ্টলি অসম চৰকাৰে শিল্পী বঁটা 2026 ঘোষণা কৰিছে কোনে কোনে পাইছে এই বঁটাটোৰ বিষয়ে অলপমান চাম তাৰপিছত 17 জানুৱাৰীত আমি জানো শিল্পী দিৱস পালন কৰা হয় টু কমেমৰেট দ্য ডেথ এনিভাৰ্চাৰী অফ জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়া তেখেতৰ এই শিল্পী দিৱসৰ ওপৰতো আমি অকণমান চাম তাৰপিছত আছাম এট ডেভোছ আমি সকলোৱে জানো আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিগত কিছুদিন ডাভছত তেখেতে আছিলে ৱৰ্ল্ড ইকনমিক ফৰামৰ যি মিটিঙত তেখেতে পাৰ্ট লৈছিলে তাৰপৰা কি ইনভেষ্টমেণ্ট কি অসমত ইনভেষ্টমেণ্ট আহিছে এই গোটেইখিনি বিশ্বৰ বিষয়ে চাম তাৰপিছত কাজিৰঙা এলিভেটেড কৰিডৰ এটা মেচিভ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ইন অৰ্ডাৰ টু ৰিডিউচ দ্য মেন এনিমেল কনফ্লিক্ট এই কাজিৰঙা এলিভেট কৰিডৰ যি ৰিচেণ্টলি প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইনাগুৰেট কৰি গৈছে এইটোৰ বিষয়ে চাম জোনবিল মেলা অৰ্গেনাইজ হয় এইটো অসমৰ ভাৰতবৰ্ষৰ অনলি বাৰ্টাৰ চিষ্টেম এক্সিষ্ট আমি জোনবিল মেলাৰ বিষয়ে অকণমান চাম তাৰপিছত ৰয়েল বেংগল টাইগাৰ ৰিটাৰ্ণছ টু ডিব্ৰু সৈখোৱা আফটাৰ 3 ডিকেডছ এইকেইটা টপিক এই 7টা টপিক আমি আজি এই কাৰেণ্ট এফেয়াৰ্ছত কভাৰ কৰিম Bagurumba Dwhou 2026 PM is visiting Assam for 2 days, during which he will attend Bagurumba Dwhou 2026 in Guwahati and launch a major infrastructure project linked to culture, connectivity and conservation. এই যে Bagurumba Dwhou ফেষ্টিভেলটো এই ফেষ্টিভেলটোৰ বিষয়ে আমি অকণমান চাওঁ বাগুৰুম্বা এই ক্লাছিকেল ফোক ডেন্স অফ বড়ো কমিউনিটি এইটোত আমাৰ অসমৰ যে থলুৱা বড়ো জনগোষ্ঠীৰ এটা থলুৱা ডান্স হয় ফোক ডেন্স হয় উইল বি পাৰফৰ্ম নিয়াৰলি 10,000 আৰ্টিষ্ট in single synchronized presentation at Khorukhoja Stadium, Guwahati. So recently, এই যিটো folk dance to showcasing কৰা হৈছিলে গুৱাহাটীৰ Khorukhoja Stadium in the presence of Honorable Prime Minister Narendra Modi Dangoria. Artists from 81 legislative assembly constituencies across 23 districts are participating, making it one of the largest cultural showcases and indigenous dance in Assam. এই যিটো ডান্স এক্টিভিটিত এই যিটো ডান্সত ফোক ডান্সত নিয়াৰলি 10,000 আৰ্টিষ্টে ইয়াত পাৰফৰ্ম কৰিছে আৰু এই 10,000 আৰ্টিষ্ট বিলং ফ্ৰম 81 legislative constituencies and 23 districts of Assam. Often called the butterfly dance আৰু এই বাগুৰুম্বা ডান্সক আমি সাধাৰণতে বাটাৰফ্লাই ডান্স বুলিও কোৱা হয় কাৰণ কিয়নো এতিয়া যেতিয়া ডান্সটো প্ৰদৰ্শন কৰা হয় তো ধুনীয়া বাটাৰফ্লাই নিচিনা এটা ৰিজেম্বলছ হয় It symbolizes blooming flowers, harmony with nature, and the rhythm of life. Here, the Bagurumba dancer, the basic philosophy, it is associated with nature, harmony, and rhythm of life. Traditionally performed by young Boro women, this Bagurumba dance hoy basically young Boro women hokole parlon kore, teket hokole ei nitro prodorshon kore, with men accompanying them on instruments such as kham and sifung. Generally, এই যিটো আমাৰ বাগুৰুম্বা ডান্স যি থলুৱা বড়োসকলৰ বড়ো জনগোষ্ঠীৰ ডান্স ফোক ডান্স এই ডান্সটো উইমেনসকলে পালন কৰে উইমেনসকলে যি বড়ো উইমেনসকলে ইয়াত এই ডান্সটো পাৰফৰ্ম কৰে আৰু মেনসকলে পুৰুষসকলে মিউজিকেল ইনষ্ট্ৰুমেণ্ট যেনেকৈ বড়োসকলৰ খাম চিফুং এই বাদ্যযন্ত্ৰবিলাক বজায় The dance is marked by gentle flowing movement arranged in circles and lines reflecting butterflies, bird, leaves and flowers. Each performer will receive financial honorarium and skill certification reflecting institutional recognition of indigenous art form. আৰু প্ৰত্যেকগৰাকী যি শিল্পীয়ে ইয়াত পাৰ্টিচিপেট কৰিছে বা ট্ৰেইনাৰসকলে যিসকলে পাৰ্টিচিপেট কৰিছে সকলোকে এটা ফাইনেন্সিয়েল ইনচেণ্টিভ অসম চৰকাৰে প্ৰদান কৰিব ডান্সাৰ টু গেট ₹25,000 আৰু ডান্সাৰসকলে যিখিনি আৰ্টিষ্টসকলে যিখিনি ডান্স পাৰফৰ্ম কৰিছে 10,000 যি 10,000 শিল্পীয়ে যি এই ডান্স পাৰফৰ্ম কৰিছে তেখেতসকলক 25,000 টকাকৈ দিব আৰু ট্ৰেইনাৰসকলে যোনে এই ডান্সটো শিকাইছিলে তেখেতসকলক 50,000 টকাকৈ চৰকাৰে ইনচেণ্টিভ দিব তাৰ উপৰিও আমাৰ যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছিলে বহুতখিনি মেচিভ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ইয়াত অসমত লঞ্চ কৰিছিলে এৰাউণ্ড আমাৰ যিটো মষ্ট ইম্পৰ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ডেট ৱাজ কাজিৰঙা এলিভেটেড কৰিডৰ প্ৰজেক্ট ইটছ ৱৰ্থ অফ 6,950 crore
6,950 crore যিয়ে কাজিৰঙা এলিভেটেড প্ৰজেক্টৰ তেখেতে ইনাগুৰেট কৰিলে তাৰ এই যিটো প্ৰজেক্ট কাজিৰঙা এলিভেটেড কৰিডৰ যিটো প্ৰজেক্ট তাত টোটেল 86 কিলোমিটাৰ প্ৰজেক্ট হয় এইটো এটা 86 কিলোমিটাৰ ৰাস্তা বনোৱা হ'ব এলিভেটেড কৰিডৰ তাৰে 35 কিলোমিটাৰ্ছ অফ এলিভেটেড ৱাইল্ড লাইফ কৰিডৰ থ্ৰু কাজিৰঙা নেশ্যনেল পাৰ্ক যি কাজিৰঙা নেশ্যনেল পাৰ্কৰ মাজেৰে যায় তাত 35 কিলোমিটাৰ এলিভেটেড ৱাইল্ড লাইফ কৰিডৰ হ'ব 21 কিলোমিটাৰ অফ বাইপাছ এণ্ড 30 কিলোমিটাৰ্ছ অফ হাইৱে ৱাইডনিং এই যিটো মূলতঃ যিটো কাজিৰঙা এলিভেটেড কৰিডৰ প্ৰজেক্ট এইটো টোটেল 86 কিলোমিটাৰৰ হয় আৰু যিটো কাজিৰঙাৰ মাজেৰে যিটো এলিভেটেড কৰিডৰ বনোৱা হ'ব সেইটো হ'ব 35 কিলোমিটাৰ ইট প্ৰজেক্ট এইমছ টু বেলেঞ্চ ৰিজনেল কানেক্টিভিটি এণ্ড বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যন ensuring safe animal movement, reduce human wildlife conflict and lower accident rates. আমি জানো যেতিয়া আমি কাজিৰঙা নেশ্যনেল পাৰ্কৰ মাজেৰে আমি পাৰ হৈ যাওঁ বহুত আমি এনিমেল আৰু হিউমেনৰ মাজত কনফ্লিক্ট দেখা পাওঁ যিবিলাক গাড়ী গৈ থাকে বহুতখিনি কেতিয়াবা মাজে সময়ে বহুতখিনি এনিমেল জীৱ বৈচিত্ৰৰ তাত ডেথো হয় গাড়ীৰ খুন্দাত মৰিও যায় এই গোটেইখিনি ৰিডিউচ বা এক্সিডেণ্ট ৰেট হওক বা ছেফ এনিমেল পাছেছ এই গোটেইখিনি কথা সংলগ্ন কৰি বা গোটেইখিনি কথা আগত ৰাখি এই কাজিৰঙা এলিভেটেড প্ৰজেক্টটো বনোৱা হ'ব আৰু এই প্ৰজেক্টটোৰ মূল উদ্দেশ্যটোৱে হৈছে বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যন এণ্ড আমাৰ যি জীৱ বৈচিত্ৰ এই কাজিৰঙাৰ যি জীৱ বৈচিত্ৰ আৰু মেইন এনিমেল কনফ্লিক্টটো ৰিডিউচ কৰা তাৰ উপৰিও ৰেল কানেক্টিভিটি বুষ্টতো আমাৰ ইয়াত বহুতখিনি উন্নত হৈছে 2 নিউ অমৃত ভাৰত এক্সপ্ৰেছ ট্ৰেইন উইল বি ফ্লেগ অফ ষ্ট্ৰেংথেনিং ৰেল লিংক বিটুইন নৰ্থ ইষ্ট এণ্ড নৰ্দাৰ্ণ ইণ্ডিয়া ইম্প্ৰুভিং মবিলিটি ফৰ পেচেঞ্জাৰ এণ্ড ফ্ৰেইট এই যি নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমত আহিছিলে তেখেতে আমাৰ যি বাগৰুম্বা ডান্স হোৱাৰ উপৰিও বহুতখিনি মেচিভ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট আমাৰ ইয়াত অসমত লঞ্চ কৰি গৈছে তাৰপিছত নেক্সট টপিকটো আছে শিল্পী বঁটা 2026 দ্য গভৰ্ণমেণ্ট অফ আছাম হেজ এনাউন্সড দ্য ৰেচিপিয়েণ্ট অফ প্ৰেষ্টিজিয়াছ কালচাৰেল এণ্ড লিটাৰেৰী এৱাৰ্ড ফৰ 2025-26 ইনক্লুডিং শিল্পী বঁটা এৱাৰ্ড 2016 অনাৰিং এমিনেণ্ট কণ্ট্ৰিবিউশ্যন অফ আছাম আৰ্ট মিউজিক লিটাৰেচাৰ থিয়েটাৰ এণ্ড চিনেমা অসম চৰকাৰে প্ৰত্যেক বছৰে শিল্পী বঁটা প্ৰদান কৰে যি আমাৰ অসমৰ আৰ্ট মিউজিক লিটাৰেচাৰ ঠিক আছে বা চিনেমাৰ ক্ষেত্ৰত যিসকল মানুহে বহুত বেছি অৰিহণা যোগাইছে বা অসমীয়া কালচাৰ অসমীয়া সমাজৰ প্ৰতি অৰিহণা যোগাইছে তেখেতসকলক এই বঁটা প্ৰদান কৰা হয় আৰু এইবাৰ যিনে শিল্পী বঁটা পাইছে সেই শিল্পী বঁটা পাইছে 3গৰাকী ব্যক্তিয়ে প্ৰথমতে পাইছে ধনানন্দ পাঠক ডাঙৰীয়া সমৰ হাজৰিকা পোষ্টমাছলি তেখেতৰ ৰিচেণ্টলি কিছুদিনৰ আগতে তেখেতৰ মৃত্যু হৈছে তাৰপিছত দ্য এৱাৰ্ড উইল বি ফৰ্মেলি কনফাৰ্ড ইন ফেব্ৰুৱাৰী 2026 আৰু ফৰ্মেলি এই এৱাৰ্ডটো ফেব্ৰুৱাৰী মাহত দিয়া হ'ব কৃষ্ণকান্ত সন্দিকৈ মেমৰিয়েল এৱাৰ্ড পাইছে মানেশ্বৰ দেউৰী ফ্ৰম কণ্ট্ৰিবিউশ্যন অফ আছামিজ লিটাৰেচাৰ তেখেতৰ অসমীয়া সাহিত্যত অৱদানৰ বাবে মানেশ্বৰ দেউৰীক এই বঁটা প্ৰদান কৰা হৈছে গোপীনাথ বৰদলৈ নেশ্যনেল ইণ্টিগ্ৰেশ্যন এৱাৰ্ড 2025 ৱাজ প্ৰভাইডেড টু অমলেন্দু গুহা তেখেতকো পোষ্টমাছলি এই বঁটা প্ৰদান কৰা হৈছে ফৰ দ্য কণ্ট্ৰিবিউশ্যন টু দ্য এডুকেশ্যন অফ নেশ্যনেল ইণ্টিগ্ৰেশ্যন আমি অমলেন্দু গুহা ডাঙৰীয়াৰ বিষয়ে জানো তেখেত এজন হিষ্টৰিয়ান হয় নটসূৰ্য ফণী শৰ্মা এৱাৰ্ড 2025 কৰুণা ডেকাই পাইছে ফৰ এক্সিলেঞ্চ ইন থিয়েটাৰ ভৱেন্দ্ৰনাথ শইকীয়া এৱাৰ্ড 2025 পাইছে অৰূপ মান্না ফৰ কণ্ট্ৰিবিউশ্যন টু চিনেমা বিজু ফুকন এৱাৰ্ড পাইছে অৱনী ৰঞ্জন পাঠক আমি APSCৰ এক্সামবিলাকত পাই এৱাৰ্ড ৰিলেটেড কুৱেশ্যন আমি দেখা পাওঁ কোনটো এৱাৰ্ড কোনজন ব্যক্তিয়ে পাবলৈ সক্ষম হৈছে চ' আমি এইখিনি বেচিকেলি এই যিটো টপিক এইটো প্ৰিলিমছৰ কাৰণে আপকামিং প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট কোনে কি বঁটা পাইছে এই চলিত বৰ্ষত সেইটো আমি জনাটো জৰুৰী তাৰপিছত 3 নম্বৰ টপিকটো আছে শিল্পী দিৱস Why in this news শিল্পী দিৱস observed in Assam January 17 to commemorate the death anniversary of renowned artist Jyoti Prasad Agarwala Dangoria, affectionately called Rup Kaur. He passed away in January 17, 1951 at the age of 47. আমি প্ৰত্যেক বছৰে আমাৰ 17 জানুৱাৰী তাৰিখটো আমি শিল্পী দিৱস হিচাপে অসম চৰকাৰে পালন কৰে টু কমেমৰেট দ্য ডেথ এনিভাৰ্চাৰী অফ ৰূপ কোঁৱৰ জ্যোতি প্ৰসাদ আগৰৱালা আমি অকণমান যদি জ্যোতি প্ৰসাদ আগৰৱালাৰ বিষয়ে চাওঁ আৰু এটা কথা ৰূপ কোঁৱৰ টাইটেলটো তেখেতক কোনে দিছে এইটো APSC পৰীক্ষাত আমি সোধা দেখা পোৱা যাওঁ ঠিক আছে এই যিটো ৰূপ কোঁৱৰ টাইটেল তেখেতক দিছে আনন্দ চন্দ্ৰ বৰুৱা ডাঙৰীয়াই About Jyoti Prasad Agarwala, also known as the father of Assamese cinema, was the first filmmaker of Assamese belong to Marwar of Rajasthan. এই জ্যোতি প্ৰসাদ আগৰৱালাক দেৱকে আমি কোৱা হয় তেখেতক ধৰা হয় তেখেতে অসমীয়া চিনেমা জগতখনক আৰম্ভ কৰা অসমীয়া চিনেমাক এই বিশ্ব দৰবাৰলৈ লৈ যোৱা প্ৰথম ব্যক্তিজনী আছিলে
জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়া। হি ৱাজ এ গ্ৰেট ৰাইটাৰ অফ আছাম, তেখেত এগৰাকী ৰাইটাৰো আছিলে, ফ্ৰীডম ফাইটাৰো আছিলে। হু হেভ ডিফাৰেণ্ট টাইপছ অফ ড্ৰামাছ, পয়েমছ, ছংছ এণ্ড ফিল্ম। বহুতখিনি ড্ৰামা, পয়েমছ, ছংছ, ফিল্ম তেখেতে কম্প'জ কৰিছে। আৰু অসমৰ প্ৰথমখন বোলছবি জয়মতী চিনেমাও তেখেতেই আছিলে নিৰ্মাতা, যিখন 1935ত ৰিলিজ কৰা হৈছিল। ইনফেক্ট যিখন ছেকেণ্ড অসমীয়া চিনেমা ইন্দ্ৰমালতীও জ্যোতিপ্ৰসাদ আগৰৱালাই বনাইছিলে। বৰ্ণ ইন জুন 1903 ইন তামোলবাৰী টি ষ্টেট নিয়াৰ ডিব্ৰুগড়। তেখেতৰ জন্ম 1903 চনৰ তামোলবাৰী টি ষ্টেটত হৈছিলে ডিব্ৰুগড়ত। এণ্ড হিজ ফাদাৰ ৱাজ পৰমানন্দ আগৰৱালা এণ্ড মাদাৰ ৱাজ কিৰণময়ী আগৰৱালা। ডিউৰিং হিজ স্কুল টাইম হি ইটছেল্ফ জইন দ্য ফ্ৰীডম মুভমেণ্ট। তেখেতে এগৰাকী ফ্ৰীডম ফাইটাৰো আছিলে। তেখেতে অসমৰ ভাৰতবৰ্ষৰ যি স্বাধীনতা আন্দোলনতো তেখেতে গুৰুত্বপূৰ্ণ ভূমিকা তেখেতে অৱলম্বন কৰিছিলে। আফটাৰ মেট্ৰিকুলেশ্যন হি জইন নেশ্যনেল কলেজ অফ কলকাতা এণ্ড কমপ্লিটেড হিজ IA examinations. He went to Germany to learn film making and came back in Assam in 1930 তেখেতে জাৰ্মানীত গৈ তেখেতে অধ্যয়ন কৰিছিলে, ফিল্ম মেকিঙৰ ওপৰত তেখেতে অধ্যয়ন কৰিছিলে। আৰু ফাইনেলি অসমত আহি তেখেতে অসমৰ প্ৰথমখন বোলছবি নিৰ্মাণ কৰিছিলে জয়মতী। Upon his return to Assam, Jyotiprasad Agarwala ambitious journey to introduce film making to his native land. In 1935, Jyotiprasad directed Assam first feature film, Joymoti, which marked a historic moment for Assamese cinema. যদিও এই চিনেমাখন যদিও কমাৰ্চিয়েলি ছাকচেছ হোৱা নাছিলে, কিন্তু অসমীয়া চিনেমাৰ এটা নতুন দিগন্ত বা নতুন আশা তেখেতে এই চিনেমাখনৰ জৰিয়তে অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰীলৈ আহিছিলে। হি এষ্টাব্লিছ দ্য চিত্ৰবন ষ্টুডিঅ' এট ভোলাগুৰি টি ষ্টেট ইন গহপুৰ 1934 এণ্ড বিগান হিজ ফিল্ম মেকিং কেৰিয়াৰ উইথ জয়মতী। তেখেতে এটা চিত্ৰবন ফিল্ম ষ্টুডিঅ' নামেৰে এটা ভোলাগুৰি টি ষ্টেট, যি গহপুৰৰ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ গহপুৰ ভোলাগুৰি টি ষ্টেটত তেখেতে এটা সাজি উলিয়াইছিলে তেখেতে চিত্ৰবন ষ্টুডিঅ'। এণ্ড হি অলছ' ছেট আপ চিনেমা হল এট জোনাকী ইন তেজপুৰ ইন 1937। আৰু তেখেতে আমাৰ তেজপুৰত যি জোনাকী চিনেমা হলটোৰ তেখেতেই প্ৰতিষ্ঠাপক আছিলে 1937ত। হি মেড এ ছেকেণ্ড আছামিজ মুভি ইন্দ্ৰমালতী ইন দ্য ইয়াৰ 1939। আৰু ছেকেণ্ডখনো অসমীয়া চিনেমা তেখেতেই নিৰ্মাণ কৰিছিল 1939ত। নটেবল লিটাৰেৰী ৱৰ্ক যদি আমি জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়াৰ চাওঁ, তেখেতে বহুতখিনি নাটক তেখেতে ৰচনা কৰিছিলে। তেখেতৰ লগত বিষ্ণুপ্ৰসাদ ৰাভায়ো তেখেতে বহুতখিনি নাটক লিখিছিলে, যেনেকৈ সুনীত কুঁৱৰী, জয়মতী। তাৰ উপৰিও তেখেতে জ্যোতিপ্ৰসাদ আগৰৱালাই লিখা কেইখনমান বহুত ফেমাছ প্লে বা নাটক হৈছে কাৰেঙৰ লিগিৰি, লভিতা, ৰূপালী, নিমাতী কন্যা, সোণ পখিলী, কনকলতা, সুন্দৰ কোঁৱৰ এক্সেট্ৰা। এইবিলাক যিবিলাক ফেক্টছ, এভৰি পইণ্টছ ইন দিছ টপিক ইজ ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ এক্সাম। আমি APSC প্ৰিলিমছত এনেকুৱা ধৰণৰ প্ৰশ্ন পায়ে সোধা দেখা পোৱা যায়। এনেকুৱা ধৰণৰ প্ৰশ্ন আহি যাব পাৰে, হুইচ অফ দ্য ফলোইং ড্ৰামাছ ৱাৰ নট ৰিটেন বাই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। কি ড্ৰামা লিখিছে আমাৰ মনত থাকে, তেতিয়া আমি সেইটোক এলিমিনেট কৰিব কুৱেশ্যনটোত আৰামছে পাৰিম। জ্যোতিৰ্মান পয়েট্ৰি কালেকশ্যন অফ লুইতপাৰৰ অগ্নিসুৰ। তেখেতৰ পয়েট্ৰি কালেকশ্যন লুইতপাৰৰ অগ্নিসুৰ। হিজ ছংছ কালেক্টিভলি নন এজ জ্যোতি সংগীত। আৰু তেখেতৰ যিবিলাক গীত তেখেতে ৰচনা কৰিছিলে, সেই গোটেইবিলাকক গীতক জ্যোতি সংগীত বুলি কোৱা হয়। ইট চেলিব্ৰেটেড ফৰ দ্য লিৰিকেল বিউটি এণ্ড ইম'চনেল ডেপ্থ। দে কণ্টিনিউ টু ইনস্পায়াৰ ৰিজনেট উইথ দ্য আছামিজ এক্ৰছ দ্য আছাম। ইন 1944 হি অলছ' ৰিপাব্লিছ অসমীয়া হুইচ ৱাজ ক্ল'জ ডাউন নিউজ পেপাৰ। যি এখন অসমীয়া যিখন নিউজ পেপাৰ, সেই নিউজ পেপাৰখন বহুত দিন পাব্লিছ হোৱা নাছিল, কিন্তু 1944ত তেখেতে আকৌ সেই যিখন অসমীয়া বাতৰিখন তেখেতে ৰিপাব্লিছ কৰিছিলে। জ্যোতিপ্ৰসাদ আগৰৱালাৰ যদি ফ্ৰীডম ষ্ট্ৰাগলত আমি ৰুল চাওঁ, জ্যোতিপ্ৰসাদ ৱাজ এ পেট্ৰইট ডিপলি ইনভলভ ইন ইণ্ডিয়াছ ফ্ৰীডম মুভমেণ্ট এণ্ড টুক এক্টিভ পাৰ্ট ইন দ্য কুইট ইণ্ডিয়া মুভমেণ্ট। তেখেতে কুইট ইণ্ডিয়া মুভমেণ্টত যি ভাৰত ত্যাগ আন্দোলনত তেখেতে বহুত বেছি জড়িত হৈ পৰিছিলে। ইনস্পায়াৰ্ড বাই মহাত্মা গান্ধী, হি ইউজ হিজ আৰ্ট এণ্ড ৰাইটিং টু স্প্ৰেড দ্য মেছেজ অফ ৰেজিষ্টেঞ্চ, কাৰেজ এণ্ড পেট্ৰিয়টিজম। মহাত্মা গান্ধীৰ পৰা ইনফ্লুৱেঞ্চ হৈ, জাতিৰ পিতা মহাত্মা গান্ধীৰ পৰা ইনফ্লুৱেঞ্চ হৈ তেখেতে এই যি আমাৰ ভাৰতৰ যি স্বাধীনতা আন্দোলন তাত তেখেতে জঁপিয়াই পৰিছিলে। আৰু তেখেতৰ ৰাইটিঙৰ থ্ৰুদি, তেখেতৰ ড্ৰামাৰ থ্ৰুদি যি ব্ৰিটিছৰ ব্ৰিটিছ চৰকাৰৰ যিখিনি ইল পলিচিছ বা ব্ৰিটিছ চৰকাৰৰ যিখিনি বেয়া কামখিনিক তেখেতে মানুহৰ মাজলৈ লৈ গৈছিলে, মানুহক সজাগ কৰিবলৈ তেখেতে চেষ্টা কৰিছিলে থ্ৰু হিজ পেট্ৰিয়টিক ড্ৰামাছ এণ্ড ৰাইটিংছ। তাৰপিছত আমি যদি নেক্সট টপিকটো চাম, সেইটো হৈছে আছাম এট ডেভোছ। The Assam Chief Minister is attending World Economic Forum Annual Meeting 2026 at Davos, making the first ever participation of an Assamese leader at this global platform.
অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই যি ৱৰ্ল্ড ইকনমিক ফৰাম যি ৱৰ্ল্ড এটা নন প্ৰফিট অৰ্গেনাইজেশ্যন ৱৰ্ল্ড ইকনমিক ফৰামৰ যি এনুৱেল মিট ডেভছত ডেভছ ছামিটত পাৰ্টিচিপেট কৰা প্ৰথমজন অসমীয়া হিচাপে হৈ পৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। দ্য ৱৰ্ল্ড ইকনমিক ফৰাম ইজ এন ইণ্টাৰনেশ্যনেল নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন হেডকোৱাৰ্টাৰ ইন কলনি জেনেভা ছুইজাৰলেণ্ড, য'ৰ হেডকোৱাৰ্টাৰ জেনেভাত আছে ছুইজাৰলেণ্ডৰ। Founded in 1971 by German engineer and economist Klaus Schwab, it is the best known for annual meeting in Davos where global leaders discuss the world's most pressing economic and social issue. AG2 এইটো এটা নন প্ৰফিট অৰ্গেনাইজেশ্যন ৱৰ্ল্ড ইকনমিক ফৰাম। এই ৱৰ্ল্ড ইকনমিক ফৰামৰ ফাউণ্ডেশ্যন হৈছিলে 1971ত, য'ৰ হেডকোৱাৰ্টাৰ আছে আমাৰ ডেভোছ ছুইজাৰলেণ্ডত, আৰু এই অৰ্গেনাইজেশ্যনটোক ফৰ্ম কৰিছিলে এই ৱেল নন ইকনমিক্স ক্লাউছ স্কোৱাব। এই অৰ্গেনাইজেশ্যনটোৰ জৰিয়তে এই মিটিঙৰ জৰিয়তে যিখিনি ৱৰ্ল্ডৰ লিডাৰ্ছ, সেই ৱৰ্ল্ডৰ লিডাৰ্ছখিনি বছৰত একবাৰ তেখেতসকলৰ মিট আপ হয় ইন ডেভোছ টু ডিছকাছ ভেৰিয়াছ ছ'চিয়েল এণ্ড দ্য ইকনমিক ইছ্যুজ, স্পেচিয়েলি দ্য ইকনমিক ইছ্যুজ। কি গ্লোবেল ইনষ্টিটিউশ্যন চাছ এছ ৱৰ্ল্ড বেংক, ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড এণ্ড ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন এক্টিভলি পাৰ্টিচিপেট। আৰু এই যি এই মিটিঙত আমাৰ যিখিনি প্ৰিমিয়াৰ ইনষ্টিটিউট, ৱৰ্ল্ডৰ যিখিনি প্ৰিমিয়াৰ মনিটাৰী বা আমাৰ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন যেনেকৈ ৱৰ্ল্ড বেংক, ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড, IMF, ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনছ অলছ' এক্টিভলি পাৰ্টিচিপেট ইন দিছ মিটিং। The forum focuses on global economic growth, geopolitics, technology, education, investment and governance reforms. এই যিটো অৰ্গেনাইজেশ্যন ৱৰ্ল্ড ইকনমিক ফৰামে বেচিকেলি কি এৰিয়াত ফ'কাছ কৰে? ইকনমিক গ্ৰ'থ, জিঅ'পলিটিক্স, টেকনলজি, এডুকেশ্যন, ইনভেষ্টমেণ্ট এণ্ড গভাৰ্নেন্স ৰিফৰ্মছ। আৰু এই ৱৰ্ল্ড ইকনমিক ফৰামে বহুতখিনি ৰিপৰ্টো তেখেতসকলে বছৰি পাব্লিছ কৰে, যেনেকৈ গ্ল'বেল ৰিস্ক ৰিপৰ্ট, গ্ল'বেল জেণ্ডাৰ গেপ ৰিপৰ্ট এণ্ড এনাৰ্জি ট্ৰানজিশ্যন ইণ্ডেক্স। এনেকুৱা প্ৰশ্ন পাই UPSC বা APSC এক্সামবিলাকত আমি সোধা দেখা পাওঁ, যেন ৱৰ্ল্ড আউটলুক ৰিপৰ্ট কোনে পাব্লিছ কৰে, কাৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স কোনে পাব্লিছ কৰে, ঠিক আছে। এইখিনি কি ৰিপৰ্ট ৱৰ্ল্ড ইকনমিক ফৰামে পাব্লিছ কৰে, ক'ত হেডকোৱাৰ্টাৰ, এইবিলাক বস্তু জানি থোৱাটো আমাৰ এক্সামৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট। হোৱাই আছাম পাৰ্টিচিপেশ্যন মেটাৰ, অসমৰ ডেভছত পাৰ্টিচিপেশ্যন কিয় মেটাৰ কৰে? ট্ৰেডিশ্যনেলি অনলি ডেভেলপ ইণ্ডিয়ান ষ্টেট ৰিপ্ৰেজেণ্টেড ইণ্ডিয়া এট ডেভোছ। আমি জেনেৰেলি দেখা পাওঁ যিখিনি আমাৰ জেনেৰেলি ডেভেলপ ইণ্ডিয়ান ষ্টেটছ, সেইসকলৰ যিখিনি লিডাৰেই গৈ ডেভছত পাৰ্টিচিপেট কৰে, ইকনমিক গ্ৰ'থ, জিঅ'পলিটিক্সৰ বিষয়ে আলোচনা কৰে। কিন্তু প্ৰথমবাৰৰ কাৰণে আমাৰ অসমৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ডেভছ ৱৰ্ল্ড ইকনমিক ফৰামত পাৰ্টিচিপেট কৰা দেখা পোৱা গৈছে। ফৰ দ্য ফাৰ্ষ্ট টাইম দ্য ইউনিয়ন গভৰ্ণমেণ্ট হেজ চুজেন আছাম, ভাৰত চৰকাৰে বাছি উলিয়াইছে অসমক টু ৰিপ্ৰেজেণ্ট ইণ্ডিয়া এলং চাইড লিডিং ষ্টেটছ, ঠিক আছে। ভাৰতবৰ্ষই প্ৰথমবাৰৰ বাবে অসমক স্থান দিছে যাতে ডেভছত অসমে পাৰ্টিচিপেট কৰিব পাৰে। দিছ ৰিফ্লেক্ট আছাম ৰাইজিং ইকনমিক প্ৰফাইল, স্পেচিয়েলি আফটাৰ এডভান্টেজ আছাম 2.0 ইনভেষ্টমেণ্ট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ছামিট। হোৱাট ইজ দ্য আছাম এজেণ্ডা? আছামৰ এজেণ্ডা তাত কি হয় ৱৰ্ল্ড ইকনমিক ফৰাম 2026? The Chief Minister will participate in over 17 high-level meetings with global investors and industry leaders. আমাৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে 17খনতকৈ বেছি তেখেতে মিটিং তেখেতে তাত এটেণ্ড কৰিছে, য'ত মেইনলি ফ'কাছ এৰিয়া অসমত কিহৰ ক্ষেত্ৰত অসমক গ্ৰ' কৰিব বিচাৰিছে বা অসমত কি ইনভেষ্টমেণ্ট আনিব তেখেতে বিচাৰিছে। মেইনলি মূলতঃ এইকেইটা ইছ্যুক তেখেতে ফ'কাছ কৰিছে: গভাৰ্নেন্স ৰিফৰ্ম এণ্ড ইজ অফ ডুইং বিজনেছ, ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ এণ্ড মেনুফেকচাৰিং, টেকনলজি ড্ৰিভেন ডেভেলপমেণ্ট, ফিচাৰ ৰেডি ৱৰ্কফৰ্চ, ট্ৰেভেল এণ্ড টুৰিজম, হেল্থ এণ্ড হেল্থ কেয়াৰ। Several memorandum and understandings are expected to be signed to attract foreign and domestic investment. এই যি ইয়াত পাৰ্টিচিপেট কৰাৰ ফলত আমাৰ অসমৰ যি ইকনমিক প্ৰফাইলটো এটা ৱৰ্ল্ড বা গ্ল'বেল ষ্টেজত আমি দাঙি ধৰিবলৈ সক্ষম হৈছোঁ, আৰু তাৰ ফলত বহুতখিনি ইনভেষ্টমেণ্ট আমাৰ অসমত অহাৰ আমাৰ চান্স বহুত বেছি আছে। তাৰপিছত নেক্সট টপিকটো হৈছে কাজিৰঙা এলিভেটেড কৰিডৰ। ইন জানুৱাৰী 2026 প্ৰাইম মিনিষ্টাৰ লেড দ্য ফাউণ্ডেশ্যন অফ ষ্ট'ন ফৰ দ্য কাজিৰঙা এলিভেটেড কৰিডৰ প্ৰজেক্ট of cost of 6,950 crore. National Highway Initiative aim to improve connectivity in Assam while safeguarding the fragile ecosystem of Kaziranga National Park. It is a four-laning project of Koliabor-Numoligor sections of highway, National Highway 715, earlier known as National Highway 37. আৰু এই প্ৰজেক্টটো কোনটো হাইৱেত লঞ্চ কৰা হ'ব? নেশ্যনেল হাইৱে 1715ত। NH 715 connect Tezpur in Sunitpur district to eastern Assam from the southern boundary of Kaziranga passing through a animal migratory route. This project has total length of about 86 km and is being developed in engineering, procurement and construction mode. আৰু এই যিটো প্ৰজেক্ট, এই প্ৰজেক্টটোৰ মূল দৈৰ্ঘ্য হৈছে 86 কিলোমিটাৰ আৰু তাৰে 35 কিলোমিটাৰ এলিভেটেড কৰিডৰ বনোৱা হ'ব কাজিৰঙাৰ মাজেৰে।
Elevated wildlife corridor around 34-35 kilometer elevated stretch passes through Kaziranga landscape, jar folot amar animal movement kinit, amar animal bilakor karone bahut beshi upokarita hobo. Without any conflict, animal hokol itu rastar pa hitu rastale move koribo paribo. Why this corridor was needed? A corridor to zoruri ki. The existing road was 2-lane highway with poor geometry and heavy traffic. Jitu bortoman rasta Kazirangar majedi par hoi goise, hetu 2-lane highway hoy, jar folot bahut kini traffic congestion ba national park or ji amar ji ecology kichu porimane effect kora dekha jay. During the monsoon flood, animals move from Kaziranga towards the Karbi Anglong hills, often crossing the highway. Aru jeta floodor homoyt Kaziranga jeta banpani hoy, আমি দেখা পাওঁ যে এনিমেলছ বিলাক কাৰ্বি পাহাৰলৈ মুভ কৰে, সেই ৰাস্তাবিলাক পাৰ হৈ, আৰু সেইটো সময়তে ট্ৰাকৰ খুন্দাত বা গাড়ীৰ খুন্দাত বহুতখিনি এনিমেলৰ মৃত্যু হোৱা আমি দেখা পাওঁ। আৰু এই ইলাভেটেড কৰিডৰটো বনোৱাৰ পিছত এনিমেল পাছেছৰ কাৰণে বহুত বেছি ইজি হ'ব, বহুত বেছি হেল্পফুল হ'ব। তাৰ ফলত যিটো আমাৰ এক্সিডেণ্ট ৰেটটো আমাৰ বহুত বেছি মানে আমাৰ এক্সিডেণ্ট ৰেটটো কমি যাব, আৰু লগতে হিউমেন আৰু এনিমেলৰ যিটো কনফ্লিক্ট সেইটো ৰিডাকশ্যন হ'ব। তাৰপিছত যিটো নেক্সট টপিক হৈছে সেইটো হৈছে জোনবিল মেলা। দ্য 3-day হিষ্টৰিক জোনবিল মেলা এ চিম্বল অফ কালচাৰেল ইউনিটি ট্ৰেডিশ্যন বিগান এট জাগিৰোড মৰিগাঁও ইন আছাম। প্ৰত্যেক বছৰে এই জোনবিল মেলা পালন কৰা হয়। এই জোনবিল মেলা উদযাপন কৰা হয় 3 দিন জোনবিল মেলা পাতা হয়, হুইচ ৰিফ্লেক্ট কালচাৰেল ইউনিটি ট্ৰেডিশ্যন, আৰু এই জোনবিল মেলা প্ৰত্যেক বছৰে পালন কৰা হয় মৰিগাঁও ডিষ্ট্ৰিক্টৰ জাগিৰোডত, দৈয়াং বেলগুৰি নামৰ জেগাখনত। Jonbeel Mela is considered one of the most unique and historic festival in Assam, where barter system comes alive. আৰু এতিয়াও এই জোনবিল মেলাত আমি বাৰ্টাৰ চিষ্টেম দেখা পাওঁ। হিলৰ মানুহ, ভৈয়ামৰ মানুহ আৰু পাহাৰৰ মানুহসকল, পাহাৰৰ পৰা মানুহসকল নামি আহে আৰু ভৈয়ামৰ মানুহৰ সৈতে তেখেতসকলে বস্তুৰ আদান প্ৰদান কৰে। It is the only fair in India where barter system is still alive. জোনবিল মেলা 3 দিনলৈকে পালন কৰা হয়। প্ৰত্যেক বছৰ 3 দিনীয়া কাৰ্যসূচীৰে জোনবিল মেলা পালন কৰা হয়। ক'ত পালন কৰা হয়? দৈয়াং বেলগুৰি জেগা, জাগিৰোডৰ মৰিগাঁৱত। ঠিক আছে, আৰু ইয়াত য'ত অনলি বাৰ্টাৰ চিষ্টেম এক্সিষ্ট ইন ইণ্ডিয়া। দ্য নেম অফ দ্য মেলা কামছ ফ্ৰম দ্য ৱৰ্ড জুন মিনিং মুন এণ্ড দ্য বিল হুইচ মিনছ ৱেটলেণ্ড। আৰু এই জোনবিল নামটো এই এটা বিলৰ কিনাৰত এই মেলাখন অৰ্গেনাইজ কৰা হয়, তাত কমিউনিটি ফিচিঙো কৰা হয়, সেইকাৰণে কোৱা হয় জোনবিল। জুন মানে আমাৰ চন্দ্ৰ আৰু বিল মানে ৱেটলেণ্ড। ইট ইনস্পায়াৰ্ড বাই দ্য ক্ৰিচেণ্ট শেপ জোনবিল ৱাটাৰ বডি near the fairground. The event is organized under traditional king of the Tiwa tribe called Gobha Dewraja that once ruled this area. আৰু এইখন যিখন মেলাখন অৰ্গেনাইজ কৰা হয় under the traditional king of Tiwa tribe called Gobha Raja. Gobha Rajar ছত্ৰছায়াত এই যিখন মেলাখন আয়োজন কৰা হয়। তিৱাসকলৰ ৰজা গোভা ৰজাৰ নেতৃত্বত এই মেলাখন অৰ্গেনাইজ কৰা হয়। It is a 3-day festival attracting people from all communities, particularly of Tiwa, Karbi, Khasi, Jointia tribe from the hill. আৰু এই যিটো ফেষ্টিভেল, এই ফেষ্টিভেলটোত বেচিকেলি আমি তিৱা, কাৰ্বি, খাচী এইসকল মানুহে পাৰ্টিচিপেট কৰা দেখা পোৱা যায়। আমি যদি হিষ্টৰী চাওঁ জোনবিল মেলাৰ, historically the Jonbeel Mela was begun in about 15th century by the Ahom king and the Gobha Raja for the political discussion and bonding of Assam and Meghalaya tribes. আমি যদি এই মেলাখনৰ বিষয়ে যদি আমি হিষ্টৰিকেল ছিগনিফিকেঞ্চ চাওঁ বা হিষ্ট্ৰী চাওঁ, এই মেলাখন ষ্টাৰ্ট হৈছিলে ডেটিং বেক টু 15th century। যি আহোমসকল আৰু যিখিনি হিল ট্ৰাইবৰ মাজত এটা ভাল ৰিলেশ্যন ষ্টেবলিছ কৰিবৰ কাৰণে, পলিটিকেল কথাবিলাক আলোচনা কৰিবৰ কাৰণে এই মেলাখন তেতিয়াৰ পৰাই উদযাপন কৰা হৈছিলে। It was first organized during the reign of Ahom king, which later became the annual gathering between the Ahom king and the tribal chieftain. প্ৰথম আমাৰ আহোমৰ ৰজাৰ নেতৃত্বতে এই মেলাখন অৰ্গেনাইজ কৰা হৈছিলে। লাহে লাহে আহোমৰ ৰজা আৰু যিখিনি আমাৰ হিল চিফখিনিৰ মাজত এখন এটা আমাৰ সম্প্ৰতিৰ এনাজৰি বুলি আমি ইয়াত ক'ব পাৰিম। তেখেতসকলৰ মাজত বিভিন্ন ধৰণৰ বাৰ্তালাপ, বস্তু এক্সচেঞ্জ, এই গোটেই বস্তুবিলাক হৈছিলে। আমি যদি লাষ্ট টপিকটো আজি চাওঁ, ৰয়েল বেংগল টাইগাৰ ৰিটাৰ্ণ টু ডিব্ৰু চৈখোৱা আফটাৰ 3 decades. In a major boost to wildlife conservation in Assam, the Royal Bengal tiger has been camera trapped inside the Dibru Soikhwa National Park, confirming its return to the park after nearly 30 years. আমাৰ এটা বহুত ভাল খবৰ, আমাৰ ৰিচেণ্টলি ডিব্ৰু চৈখোৱাত ৰয়েল বেংগল টাইগাৰ 30 বছৰৰ পিছত দেখা পোৱা গৈছে। এনেকুৱা ধৰণৰ প্ৰশ্নও আমি APSCত দেখা পোৱা যায়। যেনেকৈ যোৱাবাৰেই আহিছিলে যেন কোনোবা এটা, মই একজেক্টলি পাহৰিছোঁ, কোনোবা এটা এনিমেল কোনখন নেশ্যনেল পাৰ্কত স্পট কৰা গৈছিলে। তো তেনেকুৱা ধৰণৰ কুৱেশ্যন আমি পাই APSCত দেখা পোৱা যায়। আমি যদি ডিব্ৰু চৈখোৱাৰ আমি যদি অকণমান চাওঁ, ইট ইজ এ নেশ্যনেল পাৰ্ক এজ ৱেল এজ বায়'স্ফিয়াৰ ৰিজাৰ্ভ চিটুৱেটেড অন দ্য চাউথ বেংক অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ।
ডিব্ৰু চৈখোৱা এখন নেশ্যনেল পাৰ্কো হয় আৰু লগতে বায়োস্ফিয়াৰ ৰিজাৰ্ভো হয় আমাৰ অসমত দুখনেই বায়োস্ফিয়াৰ ৰিজাৰ্ভ আছে এখন হৈছে মানস বায়োস্ফিয়াৰ ৰিজাৰ্ভ আৰু এখন হৈছে আনখন হৈছে ডিব্ৰু চৈখোৱা বায়োস্ফিয়াৰ ৰিজাৰ্ভ and this biosphere reserve and national park was located in southern bank of the river Brahmaputra in the district of Dibrugarh and Tinsukia আৰু এই ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কখন দুখন ডিষ্ট্ৰিক্টৰ মাজত সন্নিৱিষ্ট হৈ আছে এখন হৈছে ডিব্ৰুগড় এখন হৈছে তিনিচুকীয়া The park is bounded by Brahmaputra and Lohit river in the north and the Dibru river in the south আৰু এই যিখন national park it was bounded by the river Brahmaputra and Lohit river in the north and Dibru river on the south আৰু ব্ৰহ্মপুত্ৰৰ southern bankত আছে It mainly consists of moist mixed semi-evergreen forest, moist mixed deciduous forest, and canebrake and the grassland. Semi-evergreen forest, moist evergreen forest. Ekhini ami yat grassland yat dekha poa jay. It is the largest scenic swamp forest in northeast India. Aru ekhon Ohomor sobotke northeastor sobotke largest scenic swamp forest hoy. With a tropical monsoon climate with a hot and wet summer and cool usually dry up to dry winter. Dibru Chৈখোৱা with an area of 340 square kilometer is among the most vibrant wilderness the art and also distinct from the pristine scenic beauty. আৰু এই যিখন নেশ্যনেল পাৰ্কখন এখনৰ টোটেল এৰিয়া হৈছে 340 square kilometer. Situated in the floodplain of Brahmaputra, Dibru Chৈখোৱা is safe haven for many extremely rare endangered species. আৰু এই যিখন ডিব্ৰু চৈখোৱা যিখন নেশ্যনেল পাৰ্ক it is mostly famous for feral horse. ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কতে অসমৰ feral horse পোৱা দেখা পোৱা যায় আৰু বহুতখিনি ইয়াত এনিমেলছ যেনেকৈ আমাৰ আৰু ইট ৱাজ আইডেণ্টিফাইড এজ ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া ঠিক আছে আৰু এই আমাৰ অসমত 46টা ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া আছে আইডেণ্টিফাইড বাই বাৰ্ডলেণ্ড ইণ্টাৰনেশ্যনেল তাৰে ভিতৰত এটা ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া হৈছে এই ডিব্ৰু চৈখোৱা বায়োস্ফিয়াৰ ৰিজাৰ্ভ হেভিং মোৰ দেন 382 স্পেচিছ অফ বাৰ্ড চাম অফ হুইচ আৰ গ্ৰেটাৰ এডজচেণ্ট ষ্ট্ৰক লেচাৰ এডজচেণ্ট ষ্ট্ৰক ঠিক আছে ইগল পেল কেপ পিজন গ্ৰেট পিল হৰ্ণবিল মাৰ্চ বেবলাৰ এইখিনি ধৰণৰ বাৰ্ড আমি ইয়াত পোৱা যায় দ্য পাৰ্ক ইজ ৰিনোড ফৰ নেচাৰেল ৰিজেনেৰেশ্যন অফ চেলিক্স ট্ৰিজ দ্য এৰিয়া ৱাজ ডিক্লেয়াৰ্ড এজ ডিব্ৰু ৰিজাৰ্ভ ফৰেষ্ট ইন 1890 আৰু এই এৰিয়াটোক বিফৰ গেটিং দ্য ষ্টেটাছ অফ নেশ্যনেল পাৰ্ক প্ৰথমতে ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰা হৈছিলে ইন 1890 In 1986, is an area of 650 square kilometer was preliminarily declared as wildlife sanctuary, out of which finally 340 square kilometer was declared as wildlife sanctuary in 1995. Prothome ei area to Dibru Chৈখোৱাক reserve forest status dia hoisile in the year 1890 aru wildlife sanctuary status dia hoisile in the year 1995 aru in 1997 Dibru Chৈখোৱা biosphere reserve was declared with an area of 765 square kilometer, included a 340 square kilometer sanctuary area as the core area, and in 1999 it was declared as National Park. Prothome 1890 declare kora hoisile reserve forest hisabe 1995 declare kora hoisile as a wildlife sanctuary hisabe 1997 declare kora hoisile biosphere reserve hisabe aru 1999 declare kora hoisile national park hisabe 1890 prothome reserve forest status disile 1995 প্ৰথমবাৰৰ কাৰণে wildlife sanctuary status দিছিলে 1997 biosphere reserve status দিছিলে আৰু 1999 national park status দিছিলে আজিৰ টপিক ইমানখিনি that's all for today thank you